হেল্ল' গাইজ, আজি আপোনালোকৰ কাৰণে লৈ আহিছোঁ পিৰিয়ড হাইজিন ৰুটিন। পিৰিয়ডৰ সময়ত আমি হাইজিন মেইনটেইন কৰাটো খুবেই প্ৰয়োজন হয়। তো সেয়েহে ৰাতিপুৱা শুই উঠি আমি শ্বাৱাৰ ল'ব লাগে, মিনিমাম দুবাৰ শ্বাৱাৰ ল'ব লাগে দিনটোত। মাহেকীয়াৰ সময়ত নিজকে চাফ চিকুণ কৰি ৰখাটো খুবেই প্ৰয়োজন। আমি পিন্ধা মাহেকীয়াৰ কেইদিন পাৰিলে কটন পেণ্টি পিন্ধিব লাগে, শুকান টাৱেল ইউজ কৰিব লাগে, কেতিয়াও ভিজা টাৱেল ইউজ কৰিব নালাগে। আজি মোৰ মাহেকীয়াৰ দ্বিতীয়টো দিন, পিৰিয়ড ছেকেণ্ড ডে। আমি হয়তো সকলোৱে ফিল কৰিব পাৰোঁ, স্পেচিয়েলি আমাৰ মহিলাসকলে, পিৰিয়ডৰ এই পাঁচোটা দিন কেনেকুৱা এটা যন্ত্ৰণাত ভুগোঁ আমিবোৰ। পেটৰ বিষ, কঁকালৰ বিষ, এই সকলোবোৰ নেওচি কিনে আমি আমাৰ পিৰিয়ডটো কেনেকৈ হেপ্পী পিৰিয়ড কৰি তুলিব পাৰোঁ সেইটো আমি ভাবিব লাগে। আৰু আজিৰ ভিডিঅ'টো পিৰিয়ডৰ ওপৰত, নিশ্চয়কৈ আপোনালোকে চাই ভাল পাব, ভিডিঅ'টো শেষলৈ চাব। গা ধুই পানী গ্লাছ খাবলৈ লৈছোঁ। ৰাতিপুৱা এই পানী গ্লাছ খোৱাটো খুবেই প্ৰয়োজন। ব্ৰেকফাষ্ট কেতিয়াও স্কিপ কৰিব নালাগে, স্পেচিয়েলি মাহেকীয়াৰ সময়ত খোৱা বোৱাবোৰ খুব ভালকৈ খাব লাগে। আৰু মই খুব লাইট ব্ৰেকফাষ্টতে কৰিম। ব্ৰেড লৈছোঁ, বাটাৰ লৈছোঁ, চাহ একাপ লৈছোঁ। চাহকাপ মোৰ খুবেই প্ৰিয়, আপোনালোকে জানে। তো চাহকাপটো মই কেতিয়াও স্কিপ কৰিব নোৱাৰোঁ। তো চাহ লৈছোঁ, যিমান পাৰি কমকৈ চাহ খাব লাগে, ইমান চাহ খোৱাটো বাৰু ভাল নহয়। আৰু মাহেকীয়াৰ সময়ত যিমান পাৰি লুজ কাপোৰ পিন্ধিব লাগে, বেছি টাইট ফিটিং কাপোৰ পিন্ধিব নালাগে, কমফৰ্টেবল কাপোৰ পিন্ধিব লাগে। এইটো কেনেকৈ হাইজিন কৰি ৰাখিব পাৰোঁ, মাহেকীয়াটো কেনেকৈ আমি ফলপ্ৰসূ কৰিব পাৰোঁ, কেইটামান সৰু টিপছ মোৰ। প্ৰথমটো হ'ল, আমি আমাৰ পেড যিটো আমি ইউজ কৰোঁ মাহেকীয়াৰ সময়ত, পেডৰ ওপৰতো বহুত মানে গুৰুত্ব দিব লাগে। কাৰণ যিকোনো প্ৰডাক্ট আমি ইউজ কৰিব নালাগে, যিহেতু মানে আমাৰ প্ৰাইভেট এৰিয়াবোৰ বহুত বেছি চেনচিটিভ হয়, যিকোনো বস্তু আমি ইউজ কৰিব নালাগে। কাপোৰটোতো আমি কমপ্লিটলি এভইড কৰিব লাগে, কাপোৰটো আমাৰ কাৰণে একদম উপকাৰী নহয় মাহেকীয়াৰ সময়ত। তো আমি পেড ইউজ কৰিব লাগে। আমি ইউজ কৰি থকা চেনিটেৰী পেডটো টাইমলি চেঞ্জ কৰাটো বহুত বেছি ইম্পৰ্টেণ্ট হয়, কাৰণ বহুতৰে মাহেকীয়াৰ সময়ত ভেজানেল ইচিং প্ৰব্লেম হয়, যিটো সকলোৰে ক্ষেত্ৰত কমন কণ্ডিশ্যন হৈ পৰে। ইয়াৰে ইণ্টাৰনেল এক্সটাৰনেল দুটা কণ্ডিশ্যন থাকে। যদি ইণ্টাৰনেল হয় দেন আপুনি ডক্টৰৰ লগত কথা পাতিব লাগিব, দেখুৱাব লাগিব। আৰু যদি এক্সটাৰনেল হয় তাৰো আকৌ বহুতটা ৰিজন থাকে। প্ৰথমটো হ'ল চেনিটেৰী পেড, পেডৰ ওপৰতে গোটেইখিনি ডিপেণ্ড কৰে আপুনি কি পেড ইউজ কৰিছে, কি কৰা নাই। ছেকেণ্ডলি, যদিহে আপুনি বহুত দেৰি ধৰি এটা পেডকে ইউজ কৰি আছে, তাৰ ফলতো ইচিং প্ৰব্লেম হ'ব পাৰে। আৰু এই ইচিং প্ৰব্লেমটোৰ কাৰণে আমাৰ নিম বহুত বেছি উপকাৰী হয় আমাৰ কাৰণে। আপোনালোকে ভাবিছে চাগে চেনিটেৰী পেডতনো নিম কেনেকৈ। মই আপোনালোকক জনাব বিচাৰোঁ যে মই ইউজ কৰা এভাৰটিনৰ এই চেনিটেৰী পেডটো নিম আৰু চেফ ফ্লাৱাৰ আছে, যিয়ে আমাক ইচিং স্কিন ৰেচেছৰ পৰা বচাব পাৰে। ইয়াত আছে ভিটামিন ই, যিয়ে আমাৰ স্কিনটো নৰিচিং কৰি ৰাখে, লগতে হেলথি ৰখাটো বহুতখিনি পৰিমাণে সহায় কৰে। লগতে ইয়াত আছে এডভান্স লিক প্ৰটেকশ্যন, যিয়ে আপোনালোকক কমফৰ্টেবল ফিল কৰাত বহুত পৰিমাণে সহায় কৰিব। পেটৰ বিষৰ কথাটো ক'বই নালাগে, কেনেকুৱা এটা নৰক যন্ত্ৰণা বুলি যে কয়, তেনেকুৱা এটা অৱস্থা হৈ যায়। বেছিকৈ পেট বিষালে একাপ গৰম পানী খাই দিব লাগে। পিৰিয়ডছৰ সময়ত কোনো ধৰণৰ হেভি ৱৰ্কআউট কৰিব নালাগে, যিমান পাৰে ঘৰতে ৰেষ্টত থাকিব লাগে। কিছুমানে পিৰিয়ডৰ সময়তো ইণ্টিমেট হয়, বাট মই পিৰিয়ড চেক্স ইমান প্ৰিফাৰ নকৰোঁ, বাট সেইটো বাৰু সকলোৰে নিজৰ পাৰ্চনেল কথা, নিজৰ পাৰ্চনেল চইচ হয়। থাৰ্ডতে হ'ল আমাৰ বেক পেইন, যিটো কঁকালৰ বিষ হয়, সেইটো একদম মানে সহ্য কৰিব নোৱাৰে। এই কঁকালৰ বিষটো মোৰো আছে। যদি কঁকালখন বেছিকৈ বিষায়, এনেকৈ চিধা হৈ ষ্ট্ৰেটকৈ বহি দিব লাগে, আৰু এনেকৈ অকণমান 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 পিটিকি দিব লাগে, আৰু পাৰিলে উবুৰি হৈ শুই দিব লাগে। কি হয়, আমাৰ বডিটো একদম ডিহাইড্ৰেট হৈ থাকে, যিহেতু ইমান গৰম হয়, আমি বহুত পানী খাব লাগে। পিৰিয়ডছৰ সময়ত আমি বহুত বেছি পৰিমাণে পানী খাব লাগে, বহুত বেছি কেয়াৰফুলি থাকিব লাগে, খুব লাইট খানা খাব লাগে, মাছ মাংস এইবোৰ, মাছটো বাৰু পাৰে বাট মাংসটো ইমান খাব নালাগে, বা মই ইমান নাখাওঁ আৰু, খালেও খুব বেছি এবিচ মানে অকণমান এনাৰ্জি অহা বস্তু আমি ফ্ৰিজ খাব পাৰোঁ, ড্ৰাই ফ্ৰুটছ খাব পাৰোঁ, তেনেকুৱা টাইপৰ সামগ্ৰী আমি যদি খাওঁ, তেনেকুৱা খাদ্য যদি আমি খাওঁ, অকণমান বডিটো আমি মানে অকণমান এনাৰ্জেটিক ফিল কৰোঁ। যিহেতু মাহেকীয়াৰ সময়ত সকলো বস্তু খাবলৈ মন নাযায়, বাট ফলটো এটা ভাল অপশ্যন, যিকোনো ফল আমি খাব পাৰোঁ। মই আম কাটি লৈছোঁ, ঘৰৰে আম। টেঙাটো বহুতে কয় বা বহুতৰ মুখত শুনো যে টেঙা খাব নালাগে আমি পিৰিয়ড হ'লে, সেইটো বাৰু মই নহয় বুলিও নকওঁ, হয় বুলিও নকওঁ। কাৰণ চাওক, আমাৰ যিসকলৰ মানে বহুত বেছি হেভি ফ্ল' হয়, তেখেতসকলেতো টেঙাটো এভইড কৰিব লাগে। বাট নেমুটো আমাৰ স্বাস্থ্যৰ কাৰণে বহুত বেছি ভাল হয়। তো পিৰিয়ডৰ সময়ত আমি নেমু খাব পাৰোঁ, মাহেকীয়াৰ সময়ত নেমু খাব পাৰোঁ, নেমুটো একো অনিষ্ট নকৰে। বাট আৰু এটা সমস্যা, আমাৰ একদম প্ৰধান সমস্যা হৈ পৰে, সেইটো হ'ল পিম্পলছ। চাওক, এনে মোৰ ইমান পিম্পলছ নাই, বাট সেইকাৰণে মাহেকীয়াৰ সময়ত আমি ভালকৈ স্কিন কেয়াৰ কৰাটো বহুত বেছি ইম্পৰ্টেণ্ট হয়। তো মই এতিয়া লগাম উপটান ফেচ মাস্ক। পিৰিয়ডছৰ সময়ত পাৰিলে দুবাৰকৈ ফেচ ৱাশ্ব কৰিব লাগে, কাৰণ স্কিনটো বহুত বেছি অইলি হৈ যায় আৰু পিম্পলছ হোৱাৰ চাঞ্চেছ থাকে।
সন্ধিয়া সময়ত ঘৰৰ চোতালতে অকণমান খোজ কাঢ়িব পাৰে বা অকণমান সৰু সুৰা কিবা কিবি এক্সাৰচাইজ কৰিব পাৰে। আজিলৈ আহিছোঁ, নেক্সট ব্লগত লগ পাম। বাই বাই।